Hey, what's up guys, this is my YouTube channel G Hana Sam. To another new video, welcome back to our follow us again. To add the answer, Dim Key or no answer, like a color dip, clover and Sarasia, skin should be like a mirakisu. As you pombo and Sarabo, who would be the tender than the answer? I see upon question, could you see upon another? Food tender is more tender than a question, could you see guys? Food. তো ফার্স্ট কোশ্চেন হয়ে দিছে তোমাৰ খবৰ কি প্ৰ তোমাৰ খবৰ বহুত বেছি ভাল লাগে তোমাৰ খবৰ কেনেকুৱা কমেণ্টত ক'বা নেক্সট কোশ্চেন আৰু আছে তুমি ইউটিউবাৰ হকাৰ কিয়া কৰো কি ইউটিউবাৰ হৈ আছে তো ভাই ইউটিউবাৰ হৈ কখন কোনো এটা ড্ৰিম থাকে মোৰ ড্ৰিম আছে এজন পপুলাৰ ইউটিউবাৰ হোৱা Question to all your GF name question last question aru next aru mamu GF for feel kenka hoye se feel age ki man more 16 plus how to say আমাৰ জি এফৰ নাম কি কৈ আছোঁ কৈ আছোঁ ৱেইট তুমি ইউটিউব কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছা মই ব্লগিং একচুৱেলি 2023ৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু এনেই আমি একশ্যন ভিডিঅ' বনাইছিলোঁ 2019ত তুমি টিকটকত ভিডিঅ' বনাইছিলা নেকি কিমান ফলোৱাৰ্ছ আছিলে টিকটকত মোৰ 8000 ফলোৱাৰ্ছ আছিলে টিকটকত এতিয়া নাহি মানে গম পায় 8000 ফলোৱাৰ্ছ আছিলে মোৰ টিকটকত কাৰণ তুমি কাৰ পৰা ইনস্পায়াৰ হৈছা এজনে সুধিছে তোমাৰ ক্ৰাছ কোন ফিল্টাৰ লগালে সকলোকে একে দেখা যায় আৰু এটা কুৱেশ্যন সুধিল আৰু নেক্সট কুৱেশ্যন হ'ল তোমাৰ এক্স কেইটা তো স্ক্ৰীণত আহি আছে চাগে মই নকওঁ স্ক্ৰীণত আহি আছে আৰু নেক্সট হ'ল তুমি কি কৰি ভাল পোৱা মই ভিডিঅ' বনাম ব্লগিং কৰি ট্ৰেভেল কৰি এইবিলাক হৈছে আমাৰ কাৰণ এইবিলাক আমি কৰি বেছি বেছি ভাল পাওঁ কাৰণ ব্লগিং কৰি মোৰ সকলোৰে ড্ৰিম থাকে তোমাৰ ড্ৰিম আছে ব্লগিং ব্লগিং কৰি বহুত বেছি ভাল পাওঁ কাৰণ কিয়নৰ বেছি কুৱেশ্যন অহা নাছিল জাষ্ট সেইখিনিয়ে আছিল আৰু লাষ্ট কুৱেশ্যনটো মই কৈ দি আছোঁ য'ত মই সুধিছিলোঁ জি এফৰ নাম একচুৱেলি এইবিলাক নাই কাৰণ এতিয়া মেইন ফ'কাছ ইউটিউব কাৰণ এতিয়া মই ইউটিউবত মেইন ফ'কাছ কৰি আছোঁ চ' এইবিলাক কিন্তু অকণমান বাদ দিছোঁ জাষ্ট এইবিলাক নাই আৰু জি এফ চিএফ নাই লগ পাই আছোঁ তাই ভিডিঅ' লৈ বাকী নেক্সট ভিডিঅ'ত মই যিমান এটা স্পেচিয়েল মানে এজন ফেমাছ মানুহক আপোনালোকক মই লগ কৰাই দি আছোঁ তো তেওঁলোকে এই ভিডিঅ'টো আহি আছে জাষ্ট মই লগ পাই আছোঁ এটা নিউ ভিডিঅ'লৈ আজি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু কমেণ্ট কৰিব নাই লগ পাই আছোঁ এটা নিউ ভিডিঅ'